তার উপরে মানে ব্লিডিং টু বহুত বেশি হেভি ফ্লো হইছে মা পা ঘর সোমা মানে গুড মর্নিং এভরিওয়ান কি খবর আপনাদের আশা করছো আপনাদের সকল ভালে কুশলে আছে আর বহুত টায়ার্ড টায়ার্ড লাগছে ন এইকেইদিন আসলে ইমান ভালকে শুবলে পোৱা নাই আর মই আজি ব্লগটো লাস্ট কেতিয়া ব্লগিং কৰিছিলোঁ মোৰ একেবাৰে মনত নাই মই ডেটটো লিখি দিম এডিটিঙৰ টাইমত আজি কোন কি তাৰিখ হয় কিন্তু বহুত দিনৰ মূৰতহে মই ব্লগ কৰিছোঁ মানে কেমেৰাটো হাতত তুলি লৈছোঁ মাজৰ এসপ্তাহ প্ৰায় এসপ্তাহ মানে মই ব্লগ কৰা নাই কাৰণ কেলে ইমান বেছি টায়াৰ্ড হৈ গৈছোঁ নহয় ইমান এনেকুৱা হৈ গৈছে যে লাইফটো একদম মানে খেলি মেলি টাইপ হৈ গৈছে একো টাইম টেবল নোহোৱা হৈছে একো সিজিল নোহোৱা হৈছে মানে কেতিয়া শুওঁ কেতিয়া উঠোঁ কেতিয়া খাওঁ কেতিয়া বহোঁ একো একো ঠিক নোহোৱা হৈছে তো সেই গতিকে মানে মই ভাবিলোঁ ব্লগ কেইদিনমান ৰেষ্ট কৰোঁ কেইদিনমান মানে কেমেৰা নুতুলোঁ আৰু তো এতিয়া আমাৰ পুচিকনীজনী এই জাষ্ট উঠিছে চকুটো মেলিছে তাই এতিয়া গ'ল গেৰাপনী দেখিছে তাই গেৰাপনী দেখিছে আইও আচলতে কি হয় জানে কেমেৰাত তাইক বহুত ডাঙৰ ডাঙৰেই লাগে কিন্তু তাই একদম কণমানি হয় একদম পিচিকণি মইতো তাইক কেতিয়াবা চৰাই পোৱালি কওঁ কেতিয়াবা কুকুৰা পোৱালি কওঁ কেতিয়াবা নিগনি পোৱালি কওঁ চব পোৱালি লাগে মানুহৰ পোৱালি নিচিনা নালাগে দেখোন ইমানেই পিচিকণি আকৌ শুই দিলে আকৌ শুই দিলে তো জাষ্ট জয়ে মোক এক বাতি এতিয়া মাছ দি গৈছে এয়া সৰু মাছ আনিছিলে ফ্ৰাই কৰিছিলে গোটেইখিনি খাবলৈ নাই এক পিচ খাবলৈ দিছে এক পিচ খাই পেলাই আকৌ বাতিত থৈ গ'ল মই খালোঁ জানিবা আৰু এনেকুৱা সৰু মাছবিলাক মোৰ খায়ো বিৰাট ভাল লাগে এতিয়া লৈ যাওঁ এইটো হাঁহি গ'ল স্কুললৈ তাই স্কুলত পঠিয়ালোঁ ৰাতিপুৱাই গ'ল আৰু এতিয়া 12টা বাজিলে নাই 12টালৈ 10 মিনিট আছে আনফালে মা আৰু জয় দুইটা সোমাই আছে পাকঘৰত পাকঘৰত সোমাওঁ মানে হা মই পাকঘৰত সোমাওঁ মানে মানে কি ঢেৰ খানা বনোৱা ঢেৰ খানা বনিব এইখিনি হৈছে ৰঙালাও পাত আগ আৰু এইফালে মায়ে অথনি কাটিলে কচু এইখিনি বনাওঁ এইখিনিতো মায়ে বনাব কচুখিনি চুমা বনাব ইয়াত সৰু মাছ আৰু আছেই আৰু ইয়াত কি বনি আছে মই নাজানো অঁ এইবিলাকো মাছ মাছ আনিবলৈ ক'লোঁ যে চব বেলেগ বেলেগ বিধৰ লৈ আহিলা নেকি অঁ এইটোতো হেৰি শিঙি মাছ হা অঁ আমটো হেৰিয়ে হৈ গ'ল বেছি পকি গ'ল কটাৰীখনো যি বুদা এতিয়া খাওঁ আম খাবনে জয় সি নাখায়ে ফ্ৰুটছ ৰ মই অথনি যে হাঁহি কৈছে চিজ বল সেই বুলি ভাবি পেলাই খাইছিলো কেনেকুৱা লাগিলে খাবলে কি চিজ বল এইটোতো চিজ বল নহয় সেইদিনাখন হাঁহিয়ে কটাটোহে টেঙা আছিলে নাই নিয়া এইফালে ধুনীয়া ধুনীয়া গান বজাই লৈছে জয় পাকঘৰত সোমালে মানে ধুনীয়া ধুনীয়া গান বজাই লয় আৰু মই গাটো ধুৱাই নাই আচলতে কেলে মই 12টা কৈ আছোঁ নাই এতিয়াও 5 মিনিট আছে 12টা বজাত মই এটা ভিডিঅ' লাইভ কৰিম মানে সেইকাৰণে মই এলাৰ্মো লগাই থৈ দিছোঁ
video to live korim live koriye moi bathroomot humam ga dhumge just olop agot moi editing to heh korisue rati puar pra editingot lagi asu jetiai mane ajikali enuka hoy na juwa tapuli kori kori jene tene homoy tu milai milai he editing kora hoy bohi thakibo nwaru no hoy editingot editingot jodi ebar bohi thaku ejoni feeding ejoni poti susu ebu kune koribo din din do ebu korute jayge তো হ্যাঁ যা 12টা বাজিব ব্লগ টু লাইভ করিম আর তারপর আরাম সে রিল্যাক্স করি বলে গা ধুম রিল্যাক্স মানে কি আর এ যেতিয়া লাগে হুই আছে তেতিয়া লাগে এতিয়া হুই আছে সদায় চেঞ্জ হয় জানেনে ডেইলি মই তাইক বেলেগ বেলেগ দেখো সালবিলাক অকণমান এৰিছে এনেকে আৰু এতিয়া হাঁহি নাথাকে হাঁহি আজি স্কুল গৈছে কালিও গৈছিলে অ নহয় কালিটো চানডে আৰে মানডে নেকি মোৰ লাগিছে কালি চানডে আছিলে এক ছেকেণ্ড মই চাই লওঁ অঁ আজি মানডে 29th মে হয় মই বাৰু এনেও লিখিয়ে দিলোঁ হয় তো কালি তাই ঘৰত আছিলে পুৰহি ঘৰত আছিলে দুদিন ঘৰত আছিলে হাঁহি ঘৰত থাকিলে মানে একদম হেৰি হৈ যায় মানে ভয় লাগি যায় যে কি হ'ব ইমানেই ছোৱালীজনীক ঘেটালাই দিয়ে নহয় এক মানে ল এইফালৰ পৰা ল'ব এইফালৰ পৰা এক মিনিট দুই মিনিট ল'ব দুই মিনিটত চাগে তাই 20 বাৰমান তাই এৰ পজিশ্যনটো চেঞ্জ কৰে এবাৰ এনেকৈ কৰি লয় এবাৰ এইফালে কৰি লয় এবাৰ এনেকৈ চিধা কৰি ল'ব এবাৰ বিছনাত শুৱাই দিব আকৌ এনেকৈ ল'ব একদম ইফালে সিফালে ঘেগেলাই ঘেগেলাই তাইক একদম ঘেগেলাই দিয়ে এতিয়া স্কুললৈ গ'লে মানে কি হ'ল স্কুললৈ গ'লে মানেহে এতিয়া আৰামছে এনেকৈ শুবলৈ পাৰিছে নহ'লে দুই মিনিটৰ মূৰে মূৰে আহে হা শিলা এইফালৰ পৰা সেইফালে কৰি আছে অথনিৰ পৰা নাকৌ সেইফালে কৰি লৈছো তো টাইম হৈছে 11:56 এই 11:56 12 o'clockত মই ভিডিঅ'টো জাষ্ট লাইভ কৰিম আৰু তাৰপিছত বাথৰুমত সোমাম তাৰপিছত তাই অকণমান দেৰি এনেকৈ শুব নহ'লে হেৰি কৰিব যদি উঠি যায় মাহঁতে ল'ব আৰু তো মই সেইটোৱে কৈ আছিলোঁ যে হাঁহিৰ এনেকুৱা হয় কণ্ডিশ্যন তাই মানে একদম ইফালৰ পৰা সিফালে সিফালৰ পৰা সিফালে লৈ এতিয়া যোনদিনাখন স্কুল যায় যোনদিনাখন মানে বা আগবেলাখিনি সময়ত এই একদম ধুনীয়াকৈ শুই লয় পাছবেলা এবাৰ স্কুলৰ পৰা অহাৰ পিছত আকৌ আৰম্ভ হৈ যায় আৰু ইফালৰ পৰা সিফালে সিফালে পৰা একদম ঘেটালি দিয়ে তো ঠিক আছে ফ্ৰেণ্ডছ তেতিয়াহ'লে আপোনালোকক আকৌ পিছত লগ পাম এবাৰ হাঁহি আহিলক হাঁহি অহাৰ পিছত আকৌ লগ পাম কোন আহিছে ধাইমা ভৰিয়া ধোৱা ভৰিয়া ধোৱা শুয়ে আছে তাই চেনিটাইজাৰ নালাগে একেবাৰে কাপোৰ চেঞ্জ কৰি পেলাই হেৰিয়ে কৰা চেনিটাইজাৰ নালাগে মা কাপোৰ চাপোৰ খুলি একেবাৰে বাথৰুম যোৱা তাৰপিছত কৰিবা সেইটোও হয় লোৱা নহয় তাই ভৰাই আকৌ ঠাণ্ডা পানী নৰ্মেল পানী ভৰাই লোৱা হ'ব তোমাৰ এতিয়া কাপোৰ চাপোৰ দি পেলাই নুচুবা এইটো হ'ল আলু আৰু হেৰিয়া চানা ভাজি মিনাক্ষী ফেভৰেট আৰু ফিছ ভাজি এইটো হ'ল আপোনাৰ হেৰি মাছ কি মাছ শিঙি মাছ শিঙি মাছ ফ্ৰাই এনে কৰি থৈছোঁ আৰু যদি খোৱা যদি এইটো কচু শাক ইয়াতো শিঙি মাছ আছে এইটো হ'ল আপোনাৰ ৰঙালাও যিটো আগটো সেইটো ৰঙালাও দি পেলাই ৰঙালাও আলু দি পেলাই ভাজি এখন এইটো পানীলাও বা জাতিলাওৰ হেৰি হেৰি দি পেলাই দালি আৰু পাতলকৈ বনাইছোঁ আৰু আৰু হ'ল মাছ আপোনাৰ বিলাহী আৰু পিঁয়াজ দি বনোৱা
আৰু এটো হল সয়াবিন অকণমান বেলেগ ধৰণৰ পকোৱা টাইপ কৰি তাৰ পিছত আৰু এইটো হ'লো মই আৰু এইটো হ'ল সৰু মাছ বইল মানে পাতত দিয়া ভাত বন্ধুটো আহিছে বাৰু ইমান নুজোকাৰিবাচোন বলা বলা আহা মই ভাত দিওঁ আহা ইমান নলৈবা আকৌ এনেকৈ এনেকৈ যোৱা আহা যোৱা এনেকে কৰিলে কি হয় হাঁহি এনেকে কৰিলে বাচ্চাবিলাক হৈ যায় কিন্তু আমাৰ জনী বেলেগ প্ৰজাতি তাই কান্দে বেলেগ প্ৰজাতি হক আগো কৈ দিয়া মূৰত গুড ইভিনিং ফ্ৰেণ্ডছ চ' এতিয়া আমি হস্পিটেল যাবলৈ ওলাইছোঁ তৎক্ষণাত যাবলৈ ওলালোঁ আচলতে ডক্টৰক ফোন কৰিলোঁ কথাটো হ'ল যে দুপৰীয়া মই ভাত পানী খালোঁ ভাত পানী খাই বৈ অলপমান জিৰাওঁতে তাৰপিছত মোৰ অকণমান ব্লিডিং ষ্টাৰ্ট হৈছে আৰু ব্লিডিং অকণমান বুলি ক'ব নোৱাৰি আচলতে ভালেমান ব্লিডিঙে ষ্টাৰ্ট হ'ল তো ইমান দিনৰ পৰাতো একো ব্লিডিং শ্লিডিং হোৱা নাছিলে এতিয়া তৎক্ষণাত যদি এনেকৈ কথা নাই বতৰা নাই ব্লিডিং ষ্টাৰ্ট হৈ যায় আৰু মোৰ খুব পেটটো বিষো হৈ আছিলে পেটটো বিষ বাৰু বহুত দিনৰ পৰাই অলপ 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 অলপকৈ বিষ হৈ আছিলে চিলাইটোৰ সেইডোখৰ ভিতৰৰ ফালে আজি বিষটো গোটেই গাটো বিষ হৈ আছে আৰু তাৰ উপৰি মানে ব্লিডিংটো বহুত বেছি হেভি ফ্ল' হৈছে তো সেইটো কাৰণে অকণমান চিন্তা লাগিলে আৰু ডক্টৰক ফোন কৰি কথাটো ক'লোঁ কথাটো কওঁতে তেওঁ ক'লে যে গুচি আহা তোমালোকে তুমি তো সেইকাৰণে আৰু পোৱালি ছোৱালী লৈ গোটেইবোৰক লৈ পেলাই আহিছোঁ হাঁহিকো লৈ আহিছোঁ মই ডক্টৰৰ ওচৰত সোমালে তাই পোৱালিক ল'ব পাৰিব তো সেনেকুৱা হৈছে কথাটো এতিয়া কি কাৰণে হৈছে ব্লিডিং কি এইটো নৰ্মেলে হয় নে কি হয় সেইটো এবাৰ কনচাল্ট কৰি আহোঁ এবাৰ তেওঁৰ লগত তেওঁক দেখুৱাই আহোঁ তেতিয়া অকণমান ভাল লাগিব মনটো যদিও মোৰ লাগে যে এনেকুৱা হয় মাজে মাজে কিন্তু মানে এইটো মানে বিষো আছে যে মানে বিষৰ লগত চিমুলটেনিয়াছলি মোৰ ব্লিডিংটো হৈ আছে আৰু অলপ নহয় মানে হেভি ফ্ল' হৈছে তো সেইটো কাৰণে এবাৰ দেখুৱাই আহোঁ এতিয়া মানে পালোৱেই নহয় ট্ৰেফিক এ দেখিছানে হাঁহিক দেখিছানে এইফালৰ পৰা চুকৰ পৰা একদম মানে চুই আছে তাই নুচুলেও হয় শুই আছে ছোৱালীজনী মানে চুই আছে ইয়াতো হ'ব দিয়া এতিয়া থোৱা আঁতৰা হাতখন তো ঠিক আছে ফ্ৰেণ্ডছ ডক্টৰৰ ওচৰৰ পৰা আহোঁগৈ কি কয় আপোনালোকক জনাম বাৰু অ'কে ফ্ৰেণ্ডছ চ' আহি পালোঁ আমি হ'ল অলপ দেৰি 20-25 মিনিট হ'ল আৰু মুখ হাত চুখ হাত ধুলোঁ মেলিলোঁ আৰু ডক্টৰে কৈছে যে তেনেকুৱা একো বেছি ছিৰিয়াছনেছ একো নাই আচলতে মাজতে কেইদিনমান মোৰ ব্লিডিং হোৱা নাছিলে একেবাৰে হোৱা নাছিলে তো যিহেতু মাজত একেবাৰে ব্লিডিং শ্লিডিং হোৱা নাছিলে গতিকে আজি সেইটো কাৰণে মানে খুব হেভি ফ্ল' হৈ গৈছে ইমান দিনে হোৱা নাছিলে যে গোট খাই আছিলে বুলি কৈছে তো আজি সেইটো কাৰণে বহুত হৈ গ'ল আৰু এনেকুৱা মানে আপোনালোকৰো বাই চান্স হৈ যাব পাৰে যদি আপোনালোকৰ ফিভাৰ আছে মোৰ ফিভাৰটো চাইছিলে ফিভাৰ তেনেকৈ মোৰ নাই
যদি ফিভাৰ হয় আৰু ফাউল স্মেল ওলায় তেতিয়াহ'লে কিন্তু আপোনালোকে এইটো ছিৰিয়াছলি ল'ব, তেতিয়া ডক্টৰৰ ওচৰত একদম যোৱাটো বহুত জৰুৰী হয়। মোক আজি কৈ পঠিয়াইছে, মোৰ যিহেতু তেনেকুৱা ফাউল স্মেল একো নাই আৰু ফিভাৰো নাই, গতিকে ইমান চিন্তাৰ কাৰণ নাই বুলি কৈছে। হ'লেও মোক কেইবাটাও দৰৱ দিছে, কেইবাটাও মেডিচিন প্ৰেছক্ৰাইব কৰিছে, তো সেয়াই সেইবিলাক খাব লাগিব, আনিছোঁ, তো সেয়াই আৰু ন আহি। সো ফ্রেন্ডস, এয়াই তেতিয়াহ'লে আজিৰ ব্লগটো ইয়াতে সামৰি দিওঁ। চেষ্টা কৰিম কাইলৈ যদি আকৌ সময় সুবিধা পাওঁ, যদি মনটোৱে ছাপোৰ্ট কৰে। আচলতে কি জানে, মই আচলতে ব্লগবিলাক হাঁহি হাঁহি কৰি থাকোঁ হয়, কিন্তু মোৰ গোটেই গাটো বৰ সাংঘাতিক ধৰণে বিষ এটা হৈ আছে। আজি অকল পেটটো বিষাইছে বা কঁকাল বিষাইছে সেনেকৈ বা হেভি ফ্ল' হৈছে বুলি ডক্টৰৰ ওচৰলৈ যোৱাটোতো হয় বাৰু, কিন্তু ইয়াৰ উপৰিও মই যেতিয়াৰ পৰা আহিলোঁ ঘৰলৈ মোৰ তেতিয়াৰ পৰাই খুব বেছি গা বিষ। মই মানে আপোনালোকক ক'ব নোৱাৰোঁ যে মোৰ ক'ত ক'ত বিষ হৈ আছে। মোৰ পিঠি বিষ, মোৰ ডিঙি বিষ, মোৰ কঁকালৰ বিষ বহুত জোৰছে, কঁকালৰ বিষ। তাৰপিছত মই চিধাকৈ শুব নোৱাৰোঁ, মই সদায় বেকা বেকাকৈ শুবলগীয়া হয়। চিধাকৈ শুই দিলে খুব বেছি মানে কিমান দেৰি কম আৰু, সিমানকণ মানেহে মই শুব পাৰোঁ, কিমান মানে অলপ দেৰিহে ষ্ট্ৰেট হৈ থাকিব পাৰোঁ আৰু, তাৰপিছতে ষ্ট্ৰেট হ'ব নোৱাৰোঁ, বহুত বিষ হয়। তো পেটটোতো বিষ আছেই, গতিকে গোটেই গাটো মানে অভাৰঅল মোৰ গোটেই গাটোৱে বিষ বুলি ক'ব পাৰি। বাট তাৰ মাজতো সেনেকৈ আৰু হাঁহি হাঁহি মই ব্লগ কৰিবলৈ চেষ্টা কৰোঁ, কাৰণ কি দুখে দুখে আপোনালোকৰ লগত কথা পাতিম। তাৰ সেইটো এটা ৰিজন আছিলে যে মই বহুদিনৰ পিছতহে আজি কেমেৰাটো তুলি লৈছোঁ, যিহেতু প্ৰথমে কৈছিলোঁ যে বহুত প্ৰায় এসপ্তাহমানৰ পিছতে মই কেমেৰা তুলি লৈছোঁ। মইতো ভাবিছিলোঁ যে মই ডেইলিয়ে চেষ্টা কৰিম অলপ অলপ ব্লগ কৰিবৰ কাৰণে, কিন্তু একেবাৰে সাহসে হোৱা নাছিলে। এটাতো টোপনি ক্ষতিটোতো আছেই, তাৰ উপৰি মোৰ এনেকুৱাও হৈ আছিলে। বাট যি কি নহওক, পাৰ্ট এণ্ড পাৰ্চেল অফ লাইফ আৰু, হ'বই, চলিবই লাগিব তেনেকৈ। বাট এতিয়া সেইকাৰণে থওঁ, কাইলৈ আকৌ চেষ্টা কৰিম, যদি মন চন ভাল লাগে, যদি গা চা ভাল লাগে, তেতিয়াহ'লে পুনৰ এটা ব্লগ আৰম্ভ কৰিবৰ কাৰণে। তেতিয়ালৈ হাঁহি থাকিব, ফূৰ্তিত থাকিব। অ'কে বাই ফ্ৰেণ্ডছ, পুনৰ লগ পাম।